ৰাজ্যৰ ভেঞ্চাৰ বিদ্যালয়সমূহ প্ৰাদেশীকৰণ কৰাৰ দাবীত প্ৰাদেশীকৰণ আইন সংশোধনৰ দাবীত সদৌ অসম অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ প্ৰতিনিধি দলে ৰাজ্যৰ শিক্ষামন্ত্ৰী ডাক্তৰ অনুজ পেগুৰ সৈতে বৈঠকত বহে আলোচনাত বহে আৰু কেইবাটাও গুৰুত্বপূৰ্ণ সিদ্ধান্ত গ্ৰহণ কৰে ৰাজ্যৰ শিক্ষামন্ত্ৰীগৰাকীৰ জৰিয়তে মুখ্যমন্ত্ৰীলৈ স্মাৰক পত্ৰ প্ৰদানৰ সিদ্ধান্ত গ্ৰহণ কৰে আলোচনাৰ অন্তত সদৌ অসম অপ্ৰাদেশিকৃত শিক্ষক কৰ্মচাৰী সংস্থাৰ সভাপতি হৰমোহন বৰাদেৱে কি কৈছিল আমি শুনো আহকচোন যোৱাকালি মাননীয় শিকামন্ত্ৰীৰ লগত আমাৰ আলোচনাত বহিলোঁ শিক্ষামন্ত্ৰী মানে আচলতে সভাখন হ'ব লগা আছিল মুখ্যমন্ত্ৰী মহোদয়ৰ লগত আমি মুখ্যমন্ত্ৰী মহোদয়ৰ এপইণ্টমেণ্ট বিচাৰিছিলোঁ আৰু মুখ্যমন্ত্ৰী মহোদয়ে বিশেষ কামত আমাৰ মুখ্যমন্ত্ৰী মহোদয়ৰ লগতে সভাখন হ'ব লগা আছিল কিন্তু মুখ্যমন্ত্ৰী মহোদয়ে বিশেষ কামত নিৰ্বাচনৰ কামত বাহিৰত যাব লগা কাৰণে হঠাৎ মানে শিক্ষামন্ত্ৰী মহোদয়ক বিষয়টো ৰেফাৰ কৰি দিলে আৰু অন বি এফ অফ চি এম মাননীয় এডুকেশ্যন মিনিষ্টাৰে আমাৰ লগত কথাখিনি পাতিছে কথাখিনি এনেকুৱা ধৰণৰ যে আপোনালোকক আমি আগতেও কৈছোঁ যে আন্দোলন প্ৰত্যাহ্বান তাৰপিছত আলোচনা আৰু এই আলোচনাই আমাক সফলতা আনি দিব এই কথাটোত আমি বিশ্বাসী আমি পিছে পিছে দৌৰি দৌৰি চাৰ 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 বুলি আমি পিছে পিছে দৌৰি দৌৰি প্ৰাদেশীকৰণ বিচৰা কথাটো মানে আকাশত চাং পতা আৰু পৰ্বতত কাছৰ কণী বিচৰা নিচিনা কথা গতিকে আমি এটা ফলপ্ৰসূ আলোচনা এটা হ'ল আমি বিগত দিনৰ যি আন্দোলন বা প্ৰত্যাহ্বান এই প্ৰত্যাহ্বানৰ যোগেদি আমাৰ যিমানখিনি দাবী এই আটাইবোৰখিনি দাবী সন্নিৱিষ্ট আমি এখন আমি এপ্লিকেশ্যন এখন দিছোঁ আমি শিক্ষামন্ত্ৰী মহোদয়ৰ জৰিয়তে মুখ্যমন্ত্ৰীক আৰু খুব কম দিনৰ ভিতৰত আমি মুখ্যমন্ত্ৰী মহোদয়ৰ লগত এটা আলোচনা বিচাৰিছোঁ আৰু সেইটো সম্ভৱ হ'ব এনেকুৱা এটা আমাক ধাৰণা শিক্ষামন্ত্ৰীয়ে দিব বিচাৰিছে কিন্তু আমাৰ শিক্ষকসকলে কৈছে যে এয়া নিৰ্বাচনীটোক অঁ হ'ব পাৰে নিৰ্বাচনীটোক এখন ডাঙৰ নহয় আমাৰ চৰকাৰখন জানে চৰকাৰখনে বিভিন্ন ধৰণৰ চল চক্ৰান্ত কৰি আমাক বঞ্চিত কৰি আহিছে আৰু এই সভাখনো সময়ত মানে চৰকাৰৰ কিবা ষড়যন্ত্ৰ বা আমাক আন্দোলন নকৰিবৰ কাৰণে কৰা ষড়যন্ত্ৰ বা মনে মনে থাকিবৰ কাৰণে কৰা ষড়যন্ত্ৰ হোৱাটো একো ডাঙৰ কথা নহয় আমি তেনেধৰণৰ কথাবিলাক চিন্তা কৰিব লাগিব এতিয়া কথাটো হ'ল কালি আমি আলোচনা কৰিলোঁ আমাৰ যিটো বিষয় আমাৰ বিষয়টো আমি যিমানত আমি এৰি থৈ গৈছিলোঁ তাৰ পৰাই আমি আৰম্ভ কৰিছোঁ অৰ্থাৎ আমাৰ দুহেজাৰ তেইছ চনৰ বাৰ এপ্ৰিলত যিখন মাইন হৈছিল এই মাইনটখনৰ পৰা আলোচনা হৈছে আৰু এই আলোচনাত সকলোখিনি বিষয় সন্নিৱিষ্ট কৰা হৈছে দুহেজাৰ সোতৰ ঠনৰ যিখন পথ প্ৰাধিকৰণ আইনখনৰ পূৰ্ণাংগ সংশোধন এম ডি এম বিনামূলীয়া পাঠ্যপুথি সাজ পোছাক এইগিলাক পুনৰ প্ৰৱৰ্তন এই বিষয়বিলাক সন্নিৱিষ্ট কৰি আলোচনা কৰা হৈছে ইয়াতে প্ৰতিটো পৰ্যায়ৰ শিক্ষক কৰ্মচাৰীৰ কথা তেখেতে আলোচনা কৰিব বিচাৰিছে শিক্ষামন্ত্ৰী কিন্তু ইতিমধ্যে আমাৰ ফালৰ পৰা জনা হৈছে যে এই গোটেই কথাবিলাক জনাই আমি এখন ইতিমধ্যে আমি মুখ্যমন্ত্ৰী মহোদয়ক শিক্ষামন্ত্ৰী মহোদয়ৰ জৰিয়তে আমি এটা ড্ৰাফ্ট জমা দিছোঁ আইনখনৰ আমাক ক'ত ক'ত সংশোধন লাগিব আৰু সেই বিষয়টোত হ'বলগীয়া যিখন আমাৰ আলোচনা দ্বিতীয়লানি যিখন বৈঠক মুখ্যমন্ত্ৰী মহোদয়ৰ এই দুই দ্বিতীয়লানি বৈঠকৰ পোষকতা কালি এই বিষয়ত যথেষ্ট আলোচনা হৈছে আৰু প্ৰতিটো বিষয়ৰ ওপৰত আলোচনা হৈছে শিক্ষামন্ত্ৰীয়ে আপোনালোকে জানে যে শিক্ষামন্ত্ৰীয়ে কথাবিলাক নতুন নতুনকৈ আৰম্ভ কৰিব খোজে কিন্তু নতুনকৈ আৰম্ভ কৰিবলৈ দিয়া হোৱা নাই যথেষ্ট সাহাদ্যপূৰ্ণক আমাৰ লগত মানে কাৰ্যকৰী সভাপতি হৰেণ দাস ছাৰ আছে তাৰপিছত আকৌ এই আমাৰ কুলি ছাৰ মুখ্য উপদেষ্টা কুলি ছাৰ আছে কলেজৰ ডক্টৰ জুৰিপ্ৰিয়া বাইদেউ আছিল এনেকৈ দিল হুছেইন ছাৰ আছে আমাৰ বিশ্ব শইকীয়া ছাৰ অমৰজ্যোতি ছাৰ পাৰ্থ গগৈ ছাৰ বহুত কেইজনমান আমি প্ৰায় মোটামুটি নজন মানুহ আমি ভিডিঅ'ত সোমাইছিলোঁ দৰৱৰ ফালৰ পৰা চান মহম্মদ আৰু এজন দত্ত বুলি ছাৰ এজন আছিল তেওঁ নগাঁও আমি নজন শিক্ষকৰ প্ৰতিনিধিত্বমূলক যিখন সভা এই সভাখন যথেষ্ট সাফল্যমণ্ডিত বুলি ক'ব লাগিব কাৰণ আমি যিটো বিচাৰি আছিলোঁ এই বিচৰা খবৰখিনি আমি দিছোঁ আৰু শিক্ষামন্ত্ৰীয়ে আমাক আশ্বাস দিছে যে খুব কম দিনৰ ভিতৰত মুখ্যমন্ত্ৰীৰ লগত আলোচনা কৰি আমাক এটা খবৰ দিব আৰু এইবাৰ আমি কথাখিনি বেলেগ ধৰণে পাতিছোঁ আমাৰ মুখ্যমন্ত্ৰী মহোদয়ে আমাক দিয়া যিটো আশ্বাস আৰু প্ৰতিশ্ৰুতি এই আশ্বাস আৰু প্ৰতিশ্ৰুতিৰ আধাৰত দ্বিতীয় লৈ আলোচনা হ'ব বুলি শিক্ষামন্ত্ৰী মহোদয়ে আমাক জানিব দিছে আৰু এই কথাটো আমি পোষকতা কৰিছোঁ এতিয়া আমাৰ এই সম্পৰ্কত এই ছুটি চুটিকৈ সকলোৱে এটা এটা মন্তব্য দিব আমাৰ কাৰ্যকৰী সভাপতি দাস চাৰ আছে দাস চাৰক মই দুৱাষাৰ আপোনালোকৰ জ্ঞাৰ তথ্য ক'বৰ কাৰণে মই আহ্বান নমস্কাৰ শ্ৰদ্ধাৰ শিক্ষাগুৰুসকল ইতিমধ্যে আপোনালোকে গম পাইছে যে যোৱাকালিৰ যিটো আলোচনা আগৰ আলোচনাতকৈ বহুত উন্নত হৈছে আৰু বহু সময় প্ৰায় ডেৰ ঘণ্টাতকৈ বেছি সময় আমি গোটেইখিনি বিষয় সুন্দৰভাৱে আমি উপস্থাপন কৰিছোঁ আৰু আমাৰ মাননীয় শিক্ষামন্ত্ৰী মহতে যিহেতু চি এমৰ নিৰ্দেশত বা চি এম চি এমৰ হকেই আলোচনাত বহিছে তেখেতেও আমাৰ কথাখিনি খুব গুৰুত্ব ও আমার কথাখান খুব গুরুত্ব আর হৃদয়ঙ্গম করে খুব কম সময়ের ভিতর আমার দ্বিতীয় দিন আলোচনা মুখ্যমন্ত্রী মহোদয়ের বহার কারণে ইচ্ছা প্রকাশ করেছে আর করব আর কথা হল কি মানে একটা শিক্ষক যে আমার যাকি যদি আলোচনা এই আলোচনাটা সফল হয়েছে আৰু ইয়াৰ পিছত দ্বিতীয় আলোচনাৰ কাৰণে আমাৰ যিটো কিছুমান শিক্ষকে এই দৌৰি দৌৰি যায় বা নিজে যায় শিক্ষামন্ত্ৰীক লগ ধৰি কিছুমান কথা কয় যে এই যিটো আমাৰ কেইজনমান শিক্ষক যিটো আমাৰ আছে তেওঁলোকে যেন সেইটো নকৰে আৰু সেইটো যদি আমাৰ শিক্ষকৰ পৰাই আহি যদি তেওঁলোকৰ আৰু ব্যক্তিগত হিচাপে যায় যে আলোচনা কৰে তেতিয়াহ'লে আমাৰ সমস্যাটো দীঘলীয়া হ'ব আশা কৰি ঊনৈছ হাজাৰ শিক্ষকৰ খাতিৰত কোনেও যাতে নিজাববীয়াকৈ বা কিছু বেছি দৌৰি যৈ আমাৰ সমস্যাটো সমাধান কৰাৰ কাৰণে চেষ্টা নকৰে সেইকাৰণে মই আটাই শিক্ষককে ধন্যবাদ মানে অনুৰোধ কৰিছোঁ যে আমাৰ ওপৰত বিশ্বাস ৰাখক আমি প্ৰত্যাহ্বানৰ জৰিয়তে আমি নিশ্চয় আমাৰ আমাৰ যিটো সমস্যা আমি সমাধান হ'ব বুলি আশা কৰিছোঁ আপোনালোকৰ আশীৰ্বাদ লাগিব মই এইখিনি আপোনালোকক এটাৰ্থে জনাইছোঁ নমস্কাৰ যোৱা কালি আমাৰ অসমৰ মাননীয় শিক্ষামন্ত্ৰী মহোদয়ৰ লগত যিভাগী আলোচনা হ'ল অৱশ্যে এইটো এইযোৰ আমাৰ কালি যিটো আলোচনা এইটো আমাৰ সপ্তমবাৰৰ লগত শিক্ষামন্ত্ৰীৰ লগত আমি বহিছোঁ আগত সবাৰ যিটো যেনেকুৱা পৰিৱেশত কথা পাতিছিলোঁ কালি সম্পূৰ্ণ তাৰ বিপৰীত আমি কালি খুব ধুনীয়া আমি তেখেতৰ পৰামৰ্শ পাইছোঁ আৰু আমি আলোচনা আৰম্ভণিতে কৈছোঁ যে ছাৰ চাওক দুহেজাৰ তেইছ চনৰ এপ্ৰিলৰ বাৰ তাৰিখে আমাৰ যিটো মাইনস্কপি আপোনাৰ লগত হৈছিল সেই মাইনস্কপিটোৰ আমাৰ কামখিনি কৰি দিব লাগে প্ৰথম কথা হ'ল কি আমাৰ তেখেতে কৈছিল যে আপোনালোকে বহুত সংখ্যা দিয়ে স্কুলৰ বহুত তেতিয়া আমি কৈছিলোঁ যে এল পি আমি আপোনালোকে চাওক বৰ্তমান দুহেজাৰ চৌবিছত যিসকল স্কুলে দাইজ পূৰাইছে যিসকলে ছাত্ৰ ছাত্ৰীৰ প্ৰফাইলত পূৰাইছে সেইখিনি আপোনালোকে চি আই চি পৰা সংগ্ৰহ কৰি আপোনালোকে আমাক যিটো মধ্যাহ্ন ভোজন বন্ধ কৰি ৰাখিছে নতুন এই এপ্ৰিলৰ পৰা যিটো নতুন শিক্ষাবৰ্ষ আৰম্ভ হ'ব আৰু শিক্ষাবৰ্ষৰ পৰাই গোটেই অসমতে এল পি এম ই ক্ষেত্ৰত মধ্যাহ্ন ভোজন দিবৰ বাবে কালি কৰপতে আমি শিক্ষামন্ত্ৰী মহোদয়ক অনুৰোধ কৰিছোঁ আৰু তেখেতে এইটো মুখ্যমন্ত্ৰীৰ লগত পৰামৰ্শ কৰি আমাক ইয়াৰ এটা সু মানে উত্তৰ দিম বুলি তেখেতে কথা দিছে আৰু কথা হ'ল কি পৰ কালি আমাৰ ইমান ধুনীয়াকৈ আলোচনা হৈছে এল পি টু কলেজলৈকে আৰু দ্ৰৱ শিক্ষক যিসকল আছিলে গোটেই পুংখানুপুংখনৰ পৰা আমাৰ আলোচনা হৈছে কলেজৰ লগতো তেখেতে সুধিছে কি কি বিষয় কলেজৰ আমাৰ দাবীখিনি পূৰাব লাগিব কোনটো সোতৰ অৰ্থ আইনখনৰ কোনখিনি সংশোধন কৰিব লাগিব সেই বিষয়ে আমাৰ চৰ্দাৰ সন্থাৰ সভাপতি হৰমন বৰা ছাই বিতংকৈ বুজাই দিছে